বেসিক ম্যাথমেটিক্সৰ অন্য এটা ভিডিঅ'লৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। সো আজি এই ভিডিঅ'টো তোমালোকৰ লগত BSc 5th সেমিষ্টাৰ লিনিয়াৰ এলজেব্ৰা পেপাৰখনৰ ভেক্টৰ স্পেচ টপিকটো আমি পঢ়িম। ঠিক আছে? সো এই ভেক্টৰ স্পেচ টপিকটোৰ কাৰণে মই নোটছটো প্ৰিপেয়াৰ কৰিছোঁ তোমালোকৰ এখন বহুত ইম্পৰ্টেণ্ট বুক টেক্সট বুক হিচাপে দিয়া আছে সিলেবাছত আৰু এইখন হৈছে ডেভিড সিলে। সো মই BSc ফাৰ্ষ্ট সেমিষ্টাৰৰ যি linear algebra and its application, that means algebra পেপাৰখন যিখন পঢ়াইছোঁ সেইখন কিতাপ ফলো কৰি পঢ়াইছোঁ আৰু তোমালোকৰ যেহেতু এই BSc 5th সেমিষ্টাৰৰ যিখন পেপাৰ that means linear algebra আছে সো সেই পেপাৰখনৰ কাৰণে টেক্সট বুক যেহেতু ডেভিড সিলে বুকখনেই দিয়া আছে ৰাইটাৰ সো সেইখন গতিকে সেই বুকখনে মই ফলো কৰি পেলাই এই নোটছটো প্ৰিপেয়াৰ কৰিছোঁ আৰু এই নোটছটো প্ৰিপেয়াৰ কৰাৰ লগতে মই তোমালোকক আজি এই ভেক্টৰ স্পেচ টপিকটো কি হয় আৰু ইয়াৰ লগত জড়িত যিবোৰ কনসেপ্ট আছে সৰু সৰু কনসেপ্ট আছে সেই কনসেপ্টবোৰ তোমালোকক ভালকৈ বুজাই দিবলৈ চেষ্টা কৰিম আৰু ইয়াতে যদি কিবা ভুল চুল থাকি যায় তেনেহ'লে সো প্লিজ মোক অলপ উনুকিয়াই দিবা সেই ভুলবোৰ যাতে মই আকৌ ইম্প্ৰুভ কৰিব পাৰোঁ লেকচাৰবোৰ সো থ্যাংক ইউ সো আমি ষ্টাৰ্ট কৰোঁ এতিয়া সো টপিকটো সো তাৰ আগতে ভেক্টৰ স্পেচ ষ্টাৰ্ট কৰা আগতে মই তোমালোকক দুটামান ইম্পৰ্টেণ্ট নোট দি ল'ব বিচাৰিছোঁ এইকেইটা নোট তোমালোকৰ এই ভেক্টৰ স্পেচ যেটো ডেফিনেশ্যন হয় সেই পঢ়োঁতে এই দুটা নোটছে তোমালোকক বহুত হেল্প কৰিব সো ফাৰ্ষ্ট যেটো নোট হয় সেইটো হৈছে ইণ্টাৰনেল কম্পজিশ্যন সো আমি ফাৰ্ষ্ট ডেফিনেশ্যনটো চাই লওঁ দেন তাৰপিছত আমি বুজিম what is internal composition. So let V be any set. V be any set. Definition to V be any set. Then the mapping F from V cross V to V is said to be internal composition is said to be internal composition and it is called vector addition. So definition to mon kora bhalke. So what is internal composition? Let V be any set. So V eta jikonta set koa ase je then the mapping a mapping to dia ase mon kora. A mapping to mon kora ki F from V cross V to V is said to be internal composition. A mapping to ki bili koa hoy internal composition bili koa hoy aru yar meaning to ki hoy ma koi asu and it is also called ki bili koa hoy vector addition bili koa hoy. So কথাটো হল এই মেপিং টু মিনিং টু কি সো আৰু ইন্টাৰনেল কম্পজিশনৰ একচুয়াল মিনিং টু কি সো নামটোতে ইয়াৰ যেটো অৰ্থ হয় হেতু সোমাই আছে সো এই মেপিং টু মিনিং টু হৈছে F from V cross V to V সো এই মিনিং টু হৈছে যদি V cross V পৰা দুটা এলিমেন্ট লওঁ সো ইয়াৰ পৰা এলিমেন্টটো লওঁ সাপোজ এলিমেন্টটো কেনেকুৱা ধৰণৰ সাপোজ A B সাপোজ দুটা এলিমেন্ট লৈছো আমি এটা সেটৰ পৰা মই ইয়াত V cross V to V বুলি দিয়া আছে তো যিকোনো সেট দিয়া থাকিব পাৰে এনেকুৱা মেপিংত তো মই সাপোজ S এটা সেট কনসিডাৰ কৰিছো A আৰু ইয়াৰ পৰা দুটা এলিমেন্ট লৈছো সো এটা সেট নহয় মই সাপোজ A plus A algebraic structure to consider কৰিছো A plus A algebraic structure যদি গ্ৰুপ থিওৰি অকমান দৰকাৰ হ'ব মানুহকে যদি গ্ৰুপ থিওৰি নাজানা তেনেহলে মোৰ যিবোৰ গ্ৰুপ থিওৰি প্লেলিষ্ট আছে সেই প্লেলিষ্টত গৈ পেলাই তোমালোকে চাবা what is algebraic structure কি হয় তো হে মই তাত এক্সপ্লেইন কৰি ৰাখিছো তো A plus A algebraic structure ৰ কথা কনসিডাৰ কৰিছো অৰ্থাৎ এই A সেটটোৰ এটা বাইনাৰী অপাৰেচন ডিফাইন আছে কি প্লাস এতিয়া এই প্লাসটো ইন্টাৰনেল কম্পজিশন বুলি কোৱা হ'ব ইয়াত ভেক্টৰ এডিশন বুলি কৈছে দেখিছানে এই প্লাসটো ইন্টাৰনেল কম্পজিশন বুলি কোৱা হ'ব যদি হে আমি A পৰা দুটা এলিমেন্ট লওঁ suppose we consider two element small a small b from the set A আৰু এই এলিমেন্ট দুটাক যদি আমি অপাৰেট কৰো that means অপাৰেট কেনে কৰিম with respect to addition A plus B কৰো যদি আমি থাৰ্ড যেটো এলিমেন্ট পাওঁ suppose C এটো যদি A তে থাকে that means এই কম্পজিশনটো কেনেকৈ হৈ আছে ভিতৰি হৈ আছে that means A ৰ ভিতৰতে ই সীমাবদ্ধ হৈ আছে that means দুটা এলিমেন্ট ললো A ৰ পৰা
স্মল a স্মল b আৰু সেই স্মল a আৰু স্মল b টুক যদি আমি প্লাস কৰোঁ যেটো এলিমেন্ট পাওঁ থাৰ্ড এলিমেন্ট c ইয়াৰ দ্যাট মিন্স এডিশনৰ যেটো ৰিজাল্ট পাওঁ c হেতু যদি আকৌ a তে থাকি যায় তেনেহলে আমি এই কম্পোজিশনটোক দ্যাট মিন্স এই এলজেব্ৰিক স্ট্ৰাকচাৰ a প্লাস টুক আমি কি বুলি কম we say this composition as internal composition তো প্লাস টুক আমি internal composition হিচাপে কনসিডাৰ কৰিম সো আৰু ইয়াক কি বুলি কম নাম দিম ভেক্টৰ এডিশন so this is all about the internal composition so first note to হৈ গল so next আছে external composition so next is external composition to পঢ়িম তাৰপিছত ভেক্টৰ স্পেচৰ মেইন ডেফিনিশন এক্সাম next আহিল external composition so এখিনি দৰকাৰ আছে ভেক্টৰ স্পেচৰ ডেফিনিশনত তো মই তোমালোকক তাত ভেক্টৰ স্পেচৰ ডেফিনিশনত এখিনি কেনেকৈ এপ্লাই হৈছে মই তোমালোকক দেখাই দিম তো external compositionৰ ডেফিনিশনটো লোৱা let v and f be any two non-empty set then the mapping f from v cross f to v is said to be external composition so external composition in v over f and it is called আৰু ইয়াক কি বুলি কোৱা হয় এক্সটাৰ্নাল কম্পোজিশনটোক স্কেলাৰ মাল্টিপ্লিকেশন so note down this the definition তো external composition কি হয় let v and b মই ডেফিনিশনটো আকৌ এবাৰ তোমালোকক কৈ দিছো let v and f be any two non empty set v আৰু f দুটা non empty set লোৱা আছে then the mapping এই mapping টো মন কৰা f from v cross f to v is said to be external composition এই mapping টো external composition বুলি কোৱা হয় in v over f আৰু ইয়াক কি বুলি কোৱা হয় স্কেলাৰ মাল্টিপ্লিকেশন তো মই ইয়াক অকমান সিম্পলিফাই কৰি পেলাই মই বুজাই দিবলৈ চেষ্টা কৰিম অলপ সহজকৈ বুজাই দিবলৈ চেষ্টা কৰিম তো vf v সো এইবিলাকৰ হলনি বেলেগ কিবা ধৰণৰ সেট দিয়া থাকিব পাৰে so it doesn't matter but concept to amar really necessary concept to ami bhaldore bujibo lagibo suppose yat vf ase duta set moi suppose consider belek duta set kori loisu suppose a aru b duta set consider korisu thik ase aru a set tur karone moi eta algebraic structure loisu suppose a plus aru b set tur karone moi eta algebraic structure consider korisu set b plus dot so yat b set tur duta binary operation ase eta hoise plus aru eta hoise dot ঠিক আছে এতিয়া সোয়া এই এক্সটার্নাল কম্পোজিশন কি হয় আমি বুজিব ট্রাই কৰিম সাপোজ মই এটা এলিমেন্ট লৈছো স্মল a belongs to the set capital A আৰু মই এটা স্কেলাৰ that means এটা ৰিয়েল নাম্বাৰ কনসিডাৰ কৰিছো from the set b that means alpha belongs to the set b ঠিক আছে a belongs to small a belongs to capital A আৰু alpha belongs to the set b এতিয়া মই যদি কৰো অপাৰেশন এটা লওঁ সাপোজ with respect to a dot operation second set to g2 operation আছে দুটা operation তাৰে dot operation to লওঁ যদি alpha dot যদি মই a লিখো আৰু ইয়াৰ ৰিজাল্ট টো যদি আকৌ a তে থাকে তেনে হলে মই এই dot operation to কি বুলি কম external composition বুলি কম that means মই এটা এলিমেন্ট a set to পৰা কনসিডাৰ কৰিছো a belongs to a আৰু এই alpha এলিমেন্ট টো আমি স্কেলাৰ এটা কনসিডাৰ কৰিছো কোনটো সেটৰ পৰা a b set to পৰা কনসিডাৰ কৰিছো এতিয়া with respect to যদি এই so first operation to নহয় কিন্তু with respect to first algebraic structure to পৰা নহয় কিন্তু second algebraic structure to পৰা যদি আমি এটা operation binary operation consider কৰিছো let this binary operation is dot এই binary operation to যদি লওঁ with respect to this dot binary operation যদি alpha আৰু a কৰো that means এই alpha scalar to যদি a to multiply কৰো that means হেতু কাৰণে কোৱা আছে scalar multiplication বুলি পেলাই যদি এই স্কেলাৰ মাল্টিপ্লিকেশন টুৰ যেটো ৰিজাল্ট হয় আকৌ a তে থাকে এই a সেটটোতে থাকে এই a সেটটোত থাকে এই a সেটটোত থাকে সো
সো এটোই কোৱা গৈছে যে তেতিয়া হলে আমি এই ডটটো কি কম যে আমি এক্সটাৰ্নেল কম্পোজিশন বুলি কম ঠিক আছে সো এটো হল এক্সটাৰ্নেল কম্পোজিশনৰ যেটো কনসেপ্ট হয় সো এখিনি আমি জনা দৰকাৰ এতিয়া আমি এখিনি জনাৰ পাছত আমি এতিয়া ভেক্টৰ স্পেচ পঢ়িম আৰু ভেক্টৰ স্পেচত এই ডেফিনেশন দুটাৰ যি তাৎপৰ্য সেইটো আমি বুজিবলৈ চেষ্টা কৰিম তাৰ মই তোমালোকক দেখাই দিম কোড এক্সটাৰ্নেল কম্পোজিশন হৈ আছে কোড ইন্টাৰনেল কম্পোজিশন হৈ আছে আৰু আমি ভেক্টৰ স্পেচ কি হয় একচুয়ালি তো এখিনি বুজিম ঠিক আছে সো মই ডেফিনেশনটো এতিয়া ভেক্টৰ স্পেচত লিখিম তোমালোকে নোট ডাউন কৰি লবা আৰু মই নোট ডাউন কৰি ললেও লবা আৰু নললেও নাই মই পিডিএফ টো তোমালোকক দিয়ে দিম তোমালোকে পিডিএফ ৰ পৰা লিখি লব পাৰিবা নোটখিনি আৰু বুকত আছে আৰু তোমালোকক মই কৈছো যে তোমালোকে এখন বুক লৈ লবা লিনিয়াৰ algebra and its application third edition যিখন হয় third edition ভাল কিতাপ হয় বহুত third edition by David C. Lay যদি নজনা মই কৈ দিছো এখন কিতাপ লবা এখনৰ পৰা মই নোট বিলাক প্ৰিপেয়াৰ কৰো সো এখন কিতাপৰ পৰা তোমালোকে পঢ়িলে সো প্ৰকৃত হবা আৰু এক্সামত ভাল স্কোৰ কৰিব পাৰিবা সো ডেফিনেশন অফ ভেক্টৰ স্পেচ লিখা ডেফিনেশনটো সো ডেফিনেশনটো মন কৰা এ ভেক্টৰ স্পেচ সো ডেফিনেশনটো ইম্পৰ্টেন্ট তাৰ পিছত তেতিয়াহে ডেফিনেশনটো ভালকে বুজি পালে বা ইয়াৰ কনসেপ্টখিনি ক্লিয়াৰ হলেহে তোমালোকে বুজিব পাৰিবা কৈছো এ ভেক্টৰ স্পেচ is a non-empty set V vector space কি হয় এটা non-empty set V হয় of objects বুলি লিখা আছে non-empty set of objects called vectors এই অবজেক্ট বিলাকক কি বুলি কোৱা হয় কল ভেক্টৰস বুলি কোৱা হয় অৰ্থাৎ ভেক্টৰস বিলাকত যিবিলাক সো ভেক্টৰ স্পেচ এই সেটটো নন এম্পটি সেট ভি যিবোৰ এলিমেন্ট থাকিব তাক কি কোৱা হয় ভেক্টৰস বুলি কোৱা হয় সেট অফ অবজেক্টস বুলি কোৱা হৈছে অবজেক্টৰ মিনিংটো হৈছে এইবিলাকক কি বুলি কোৱা হয় ভেক্টৰস বুলি কোৱা হয় on which define two operations on which defines two operations called addition and multiplication কি হৈছে কি কৈছে ডেফিনেশনত এ ভেক্টৰ স্পেচ ইজ এ নন এম্পটি সেট ভি of objects এই অবজেক্ট বিলাকক কি বুলি কোৱা হয় ভেক্টৰস বুলি কোৱা হয় on which define two operation যত দুটা অপাৰেশন ডিফাইন কৰা আছে আৰু সেই অপাৰেশন দুটা কি বুলি কোৱা হয় addition vector addition and multiplication তো ইয়াতে কি বুলি কোৱা হয় কল addition and multiplication যি দুটা অপাৰেশনস ডিফাইন কৰা আছে এই সেটটোত এই দুটা কি বুলি কোৱা আছে যে এটা addition আৰু এটা multiplication বুলি কোৱা হৈছে সো লাইক আমি এনেকৈ লিখিম যদি লিখো এনেকৈ লিখিম v plus dot এনেকৈ লিখিম ঠিক আছে multiplication তাৰ পাছত আছে by scalars multiplication by scalars বুলি দি আছে আৰু scalars means তোমালোকে জানা real numbers scalar means real numbers right subjected to 10 axioms মই ডেফিনেশনটো আকৌ এবাৰ বুজাই দিম ফাৰ্স্ট লিখি লওঁ subjected to 10 axioms listed below this likha ase ki and these 10 operations but these 10 operations not these 10 axioms but rules will go over axioms must hold for all u v w belongs to v and all scalars and likha ase and all scalars cd all scalars cd belongs to f কি হয় fill হয় so fill কি হয় তাৰ কাৰণে এক্সট্ৰা মই এটা ভিডিও বনাম
ফাৰ্ষ্ট এতিয়া ফিল্ড বুলি পেলাই গম পোৱা মন কৰা ফিল্ড বুলি পেলাই তোমালোকে নোট ডাউন কৰি ৰাখিবা চ' মই ফিল্ডৰ কাৰণে এটা মই নোটছ এক্সট্ৰাকৈ প্ৰিপেয়াৰ কৰি দিম এটা ভিডিঅ' তোমালোকক ধুনীয়াকৈ বনাই দিম আৰু ভালকৈ বুজি পাবা তো তোমালোকে মন কৰিবা ফিল্ডত থকা মিনছ এই চি ডি কেইটা ৰিয়েল নাম্বাৰছ হ'ব ঠিক আছে চ' এক্সামটো ডেফিনেশ্যনটো আকৌ এবাৰ মন কৰা যে এ ভেক্টৰ স্পেচ ইজ এ নন এমটি ছেট ভেক্টৰ স্পেচ কি হয় এটা নন এমটি ছেট হয় কাৰ নন এমটি ছেট হয় কিছুমান অবজেক্টৰ আৰু সেই অবজেক্টবিলাকক কি বুলি কোৱা হয় ভেক্টৰ্ছ বুলি কোৱা হয় কল ভেক্টৰ্ছ বুলি লিখা আছে অন হুইচ টু অপাৰেশ্যনছ ডিফাইন আৰু য'ত এই নন এমটি ছেট ভিত দুটা অপাৰেশ্যন ডিফাইন কৰা আছে এটা কি কোৱা হয় এডিশ্যন এণ্ড এটা কোৱা হয় এডিশ্যন আৰু এটা কোৱা হয় মাল্টিপ্লিকেশ্যন আৰু মাল্টিপ্লিকেশ্যন বাই কি বুলি দিয়া আছে স্কেলাৰ্ছ আৰু স্কেলাৰ্ছবোৰ কি হয় ৰিয়েল নাম্বাৰ্ছ বুলি কোৱা হয় ছাবজেক্টেড টু 10 এক্সিয়ম লিষ্টেড বিলো আৰু 10 মানে 10টা এক্সিয়ম আছে সেই এক্সিয়মকেইটা ফ'ল' কৰিব লাগিব তেতিয়াহে আমি ভেক্টৰ স্পেচ বুলি ক'ম এই নন এমটি ছেট ভিক উইথ ৰেচপেক্ট টু দ্য টু অপাৰেশ্যন এডিশ্যন এণ্ড মাল্টিপ্লিকেশ্যন আৰু 10 অপাৰেশ্যন 10 যিকেইটা এক্সিয়ম আছে 10টা যি এক্সিয়ম আছে সেইকেইটা হোল্ড কৰিব লাগিব তাৰ কাৰণে ফৰ অল ইউ ভি ডব্লিউ এই ভেক্টৰ ইউ ভি সকলোবোৰ ইউ ভি ডব্লিউ এই ভেক্টৰকেইটাৰ কাৰণে হোল্ড কৰিব লাগিব যিকেইটা ভেক্টৰ ক'ৰ পৰা লোৱা হৈছে ফ্ৰম দ্য নন এমটি ছেট ভিৰ পৰা লোৱা হৈছে এণ্ড দ্য অল স্কেলাৰ্ছ আৰু এই সকলোবোৰ স্কেলাৰ চি ডি ক'ৰ পৰা যদি লওঁ এফৰ পৰা লওঁ ফিল্ডৰ পৰা লওঁ ডেট মিনছ এইবোৰ যদি ৰিয়েল নাম্বাৰ্ছ হয় তেনেহ'লে এই 10টা অপাৰেশ্যন হোল্ড কৰিব লাগিব ফৰ অল ইউ ভি ডব্লিউ বিলংছ টু ভি এণ্ড চি ডি বিলংছ টু এফ তেতিয়া আমি কি ক'ম এই নন এমটি ছেট ভিক আমি ভেক্টৰ স্পেচ বুলি ক'ম আৰু এই 10টা অপাৰেশ্যনছ কি হয় 10টা যিকেইটা এক্সিয়ম কি হয় আৰু লগতে এই ৰুলছ আৰু লগতে সেই এক্সিয়মছকেইটাৰ লগত যিকেইটা মই অলৰেডি পঢ়াই গৈছোঁ নোটছ ডেট মিনছ ইণ্টাৰনেল অপাৰেশ্যন ইণ্টাৰনেল কম্পজিশ্যন আৰু এক্সটাৰ্নেল কম্পজিশ্যন কেনেকৈ ৰিলেট হৈ আছে মই তোমালোকক এতিয়া দেখাই আছোঁ ফাৰ্ষ্ট আমি 10টা কি লিখি ল'ম এক্সিয়ম লিখি ল'ম সেইকেইটা এক্সিয়ম ফ'ল' কৰিলেহে ভেক্টৰ স্পেচ বুলি ক'ম ভিক উইথ ৰেচপেক্ট টু দ্য বাইনেৰী অপাৰেশ্যন প্লাছ এণ্ড কি হয় মাল্টিপ্লিকেশ্যন তো number one axiom the 10 axioms are number 1 কি আছে u plus v small u plus small v belongs to capital V for all u v belongs to v so মই for all u v belongs to v বুলি নিলিখিলেও কথা নাই কাৰণ মই অলৰেডি কৈছোঁ যে এই যিকেইটা এক্সিয়ম আছে 10-10টা এতে যিকেইটা আমি এতিয়া এক্সিয়ম লিখিম 10টা এক্সিয়ম সেইকেইটা ফৰ অল ইউ ভিৰ কাৰণে হোল্ড হ'ব লাগিব চ' ফৰ অল ইউ ভি বিলংছ টু ভি ইয়াত নিলিখিলেও কথা নাই অলৰেডি ফৰ অল ইউ ভিৰ কথা মেনশ্যন কৰা আছে ঠিক আছে চ' নেক্সট 2 নম্বৰত কি আছে u প্লাছ ভি ইকুৱেল টু ভি প্লাছ ইউ হ'ব লাগিব ফৰ অল ইউ ভি বিলংছ টু ভি ঠিক আছে চ' 3 নম্বৰতে যিটো এক্সিয়ম আছে সেইটো হৈছে u প্লাছ ভি মই এই এক্সিয়মকেইটা একচুৱেলি কি হয় চ' ভালকৈ এক্সপ্লেইন কৰি দিম তোমালোকে ডেফিনেটলি ভালকৈ বুজি পাবা তো u প্লাছ ভি প্লাছ ডব্লিউ ইকুৱেল টু u প্লাছ ভি প্লাছ ডব্লিউ দেন 4 নম্বৰ আছে কি there is a zero vector there is a zero vector 0 ঠিক আছে there is a zero vector 0 in V such that u plus 0 equal to 0 plus u ঠিক আছে তো নেক্সট 5 নম্বৰতে আছে for each vector u in V there is a vector minus u in V such that u plus into minus u equal to minus u plus u equal to 0 হ'ব লাগিব ঠিক আছে তো এটো তোমালোকে মন কৰিবা for each vector u in V there is a vector আমি minus u এটা ভেক্টৰ ক'ত পাব লাগিব for প্ৰত্যেকটো u ভেক্টৰৰ কাৰণে v আমি minus u ভেক্টৰ এটা ক'ত পাব লাগিব v ত পাব লাগিব কেপিটেল v তে পাব লাগিব যাতে u plus in bracket minus u equal to minus u plus u equal to 0 হ'ব লাগিব
তো মই এইকেইটা কি হয় মই তোমালোকক এক্সপ্লেইন কৰি দিম ফাৰ্ষ্ট মই ফটাফট এই এক্সাম কেইটাত 10টা এক্সাম লিখি লওঁ তো 6 নম্বৰতে আছে the scalar multiple of u the scalar multiple of u by c denoted by cu is in v যদি মই এটা স্কেলাৰ লওঁ suppose c scalar to লৈছো মই c কৰ পৰা লম মই কৈছো যে অলৰেডি কৈছো for all c d belongs to the ফিল্ডৰ পৰা আহে that means হেবোৰ কি হয় ৰিয়েল নাম্বাৰছ হয় আৰু হেবোৰ কি কওঁ স্কেলাৰ বুলি কওঁ এই স্কেলাৰটো যদি মই ফিল্ডৰ পৰা লওঁ তেনে হলে কি হ'ব লাগিব বুলি কৈছে the scalar multiple of u by c যদি মই c ৰে u মাল্টিপ্লাই কৰো that means cu ক'ত থাকিব লাগিব c into u ক'ত থাকিব লাগিব v ত থাকিব লাগিব তো এটো স্কেলাৰ মাল্টিপলৰ কথা কোৱা আছে তো নেক্সট 6 নম্বৰ 7 নম্বৰত চাবা 7 নম্বৰত কি লিখা আছে in 7 number what they have given in 7 number exam to sabha 7 number exam ot ki dia ase c into u plus v equal to cu plus cv hobo lagibo next ase 8 number u plus or c plus d into u equal to hobo lagibo cu plus du next 9 number dia ase c into du equal to cd into u and in number 10 we have given 1 into u equal to u এই 10টা কি এক্সাম ফলো কৰিব লাগিব কোনে the set va to be a vector space আৰু এই v non empty set to with respect to addition and multiplication এই 10টা এক্সাম ফলো কৰিব লাগিব তেতিয়া আমি কম v the non empty set v with respect to addition and multiplication that means with respect to the binary operation v with respect to binary operation addition and multiplication it will be a vector space so etia soa তোমালোকে মন কৰিবা তোমালোকে যদি গ্ৰুপ থিওৰি জানা তেনে হলে গম পাবা যে এই প্ৰথম পাঁচটা এই ফার্স্ট 5 এক্সাম একিটা যদি লগ লগাই দিও ই এটা এবিলিয়ন গ্ৰুপ ফৰ্ম কৰিব কেনেকে সোয়া এবিলিয়ন গ্ৰুপ ফৰ্ম কৰিবলৈ হলে কি হ'ব লাগিব নাম্বাৰ 1 প্ৰপাৰ্টিটো কি আছিল এটা গ্ৰুপ ইয়াত সোয়া এই পাঁচটা এক্সাম লগ লগাই দিলে মই কি কৈছো যে এটা এবিলিয়ন গ্ৰুপ ফৰ্ম কৰিব উইথ ৰেসপেক্ট টু কি হয় গ্ৰুপৰ কথা কলে নহব বাইনাৰি অপাৰেচনটোৰ কথাও লগতে ক'ব লাগিব যে এই পাঁচটা এক্সামে এটা এবিলিয়ন গ্ৰুপ ফৰ্ম কৰিব উইথ ৰেসপেক্ট টু দা বাইনাৰি অপাৰেচন প্লাস এডিশন তো কেনেকে ফৰ্ম কৰিব মই কৈ আছো এবিলিয়ন গ্ৰুপ হ'বলৈ হলে উইথ ৰেসপেক্ট টু দা বাইনাৰি অপাৰেচন প্লাস কি হ'ব লাগিব এটা সেট জি with respect to the binary operation plus to be a abelian group it must follows 5 conditions so at first number 1 to hoise closure bili kole ki hobo suppose a aru b duta element loisu closure bili kole ki hobo closure to karone ki sabo laibo closure so suppose a aru b duta element loisu z pura titia hole with respect to z plus or kotha koi asu dei so a b belongs to যদি g হয় তেতিয়া হলে a plus b যদি belongs to g হৈ যায় তেতিয়া আমি কি কম ক্লোজাৰ প্ৰপাৰ্টি হোল্ড কৰিছে এটো হল ক্লোজাৰ সো ইয়াত সোয়া মন কৰা এক নম্বৰ যেটো এক্সাম আছে ইয়াতো u plus v belongs to v আছে for all u v belongs to v গতিকে এটো ক্লোজাৰ প্ৰপাৰ্টি স্যাটিসফাই কৰি আছে এই v set to with respect to addition so next হল so abelian group হ'বলৈ হলে next কি হ'ব লাগিব distributive law for satisfy কৰিব লাগিব ইয়াতে সোয়া a b c যদি আমি তিনিটা g plus ৰ কথা কওঁ এটো abelian হ'বলৈ হলে associative property satisfy কৰিব লাগিব যদি তিনিটা এলিমেন্ট g পৰা লওঁ তেতিয়া হলে with respect to addition আমি associativity টো কেনেকৈ লিখিম a plus b plus c equal to যদি a plus b plus c হয় তেতিয়া হলে কম যে আমি ই associative property satisfy কৰিছে সো ইয়াত তোমালোকে 2 নম্বৰ আৰু 3 নম্বৰটোত মন কৰা 3 নম্বৰ যেটো এক্সাম আছে ইয়াত u plus v equal to w equal to u plus v plus w আছে so এটো associative property satisfy কৰি আছে for all u v w belongs to v capital v হৈ গল তো associative property satisfy কৰি আছে তো next কি property satisfy হ'ব লাগিব existence of identity
সো আইডেন্টিটি এলিমেন্ট উইথ রেসপেক্ট টু এডিশন কি হয় 0 হয় ইয়াত লিখা আছে সোয়া 6 নম্বৰ স্টেটমেন্টত example there is a zero vector in 0 in v such that u plus 0 equal to 0 plus u so ইয়াৰ পৰা আমি কি কনক্লুড কৰিব পাৰো যে ইয়াতে আইডেন্টিটি এলিমেন্টটো এক্সিষ্ট কৰি আছে in v so 5 নম্বৰ প্ৰপাৰ্টিটো হ'ব লাগে এবিলিয়ন হ'বলৈ হলে কি হ'ব লাগে আমি এক্সিস্টেন্স অফ ইনভার্স পাব লাগে ইনভার্স মিন্স কি যে প্ৰত্যেকটো এলিমেন্টৰ কাৰণে এনেকুৱা এলিমেন্ট প্ৰত্যেকটো এলিমেন্ট জি থকা আকৌ প্ৰত্যেকটো এলিমেন্ট জি কাৰণে particular element a belongs to z কারণে এনেকুৱা এলিমেন্ট এটা z পাব লাগিব that means inverse element a inverse belongs to z থাকিব লাগিব যাতে কি সেই দুটা সাম কৰিলে 0 হয় গতিকে a কারণে মাইনাস a এটা z পাব লাগিব যাতে a minus a equal to 0 হৈ যায় তো ইয়াৰ পৰা তোমালোকে দেখি আছে ক্লিয়াৰলি for each vector in u in v প্ৰত্যেকটো ভেক্টৰ u small u কারণে v v পৰা যদি লওঁ আমি there is a vector code আছে বুলি কৈছে minus u code আছে বুলি কৈছে v তে আছে যাতে u plus minus u equal to minus u plus u equal to 0 হয় বুলি কৈছে গতিকে ইনভার্সও এক্সিস্ট কৰি আছে সো উইথ ৰেসপেক্ট টু এডিশন আমি কি পালো এতিয়ালৈকে ক্লোজাৰ প্ৰপাৰ্টি স্যাটিসফাই কৰি আছে এটো ক্লোজাৰ প্ৰপাৰ্টি স্যাটিসফাই কৰি আছে নেক্সট এটো হল এসোসিয়েটিভ প্ৰপাৰ্টি স্যাটিসফাই কৰি আছে ইয়াতে হল নেক্সট এটো কি হৈছে এক্সিস্টেন্স অফ আইডেন্টিটি স্যাটিসফাই হৈ আছে আৰু নেক্সট এটো হল ইনভার্স তো ইনভার্স এলিমেন্টটো পাই আছো ঠিক আছে গতিকে চাৰিটা প্ৰপাৰ্টি স্যাটিসফাই হল আৰু এবিলিয়ন হ'বলৈ কাৰণে এটা গ্ৰুপ কি লাগে কমিউটেটিভ প্ৰপাৰ্টি লাগে তো উইথ ৰেসপেক্ট টু এডিশন কমিউটেটিভ কি হয় যদি a b দুটা এলিমেন্ট আমি 0 পৰা লওঁ কমিউটেটিভ কি হয় a plus b equal to b plus a হলে কমিউটেটিভ প্ৰপাৰ্টি স্যাটিসফাই কৰা বুলি কওঁ সো ইয়াত সোৱা u plus 2 নম্বৰ এক্সাম্পল সোৱা u plus v equal to v plus u হৈ আছে তো কমিউটেটিভ প্ৰপাৰ্টি স্যাটিসফাই কৰি আছে গতিকে আমি ইয়াৰ পৰা কি কনক্লুড কৰিব পাৰো যে v plus এই পাঁচটা প্ৰপাৰ্টি লগাই পেলাই আমি ক'ব পাৰো যে এই পাঁচটা এক্সিয়ম লগাই ক'ব পাৰো যে v plus এ যদি v আৰু যেটো বাইনাৰি অপাৰেচন প্লাস লওঁ ইয়াত v এ ভেক্টৰ স্পেস বুলি ক'লে দুটা থাকিব লাগিব ভেক্টৰ স্পেস বুলি ক'লে v প্লাস ইনটু ডট হ'ব লাগিব দুটা অপাৰেচন থাকিব লাগিব কিন্তু ইয়াতে মই যদি অকল v প্লাস অপাৰেচনৰ কথা কওঁ ই কি ৰিপ্ৰেজেন্ট কৰে এটা এবিলিয়ন গ্ৰুপ ৰিপ্ৰেজেন্ট কৰে কিহৰ কাৰণে এবিলিয়ন গ্ৰুপ ৰিপ্ৰেজেন্ট কৰে কাৰণ ই এবিলিয়ন গ্ৰুপৰ যিকিটা প্ৰপাৰ্টি হয় সেইকিটা স্যাটিসফাই কৰে ৰাইট সো এতিয়া আমি গম পালো যে ফ্ৰম দা ফাৰ্স্ট 5 axiom we can conclude that v plus represents an abelian group right তো abelian group represent কৰে সো এতিয়া আমি সাম যে এক্সটাৰ্নাল প্ৰপাৰ্টি আৰু এক্সটাৰ্নাল আৰু ইন্টাৰনাল কম্পোজিশন ইয়াত কেনেকৈ আছে সো ইয়াত তোমালোকে মন কৰা এই পাঁচটা প্ৰপাৰ্টি অকল এই 1 2 3 4 5 প্ৰপাৰ্টি মিন্স ৰুল বা এক্সিয়ম বুলি ক'ব পাৰা এই পাঁচটা এক্সিয়মত মন কৰা ইয়াতে প্লাস টু কি হৈ আছে দেখিছানে ইয়াতে প্লাস u plus v বুলি ক'লে কাৰ মেম্বাৰ বুলি কৈছে আকৌ v ৰে মেম্বাৰ কৈছে u plus v কৰাৰ পিছত যেটো আমি ৰিজাল্ট পাওঁ হেতু আকৌ v তে থাকে বুলি কৈছে v প্লাস টু আছে প্লাস অপাৰেচনটো আছে গতিকে প্লাস টু কি হৈ আছে ইয়াতে কি হৈ আছে প্লাস টু ইন্টাৰনাল কম্পোজিশন সো ইয়াত এই পাঁচটা গুটে এই পাঁচটা প্ৰপাৰ্টিতে গম পাবা যে এই পাঁচটা প্ৰপাৰ্টি চালে গম পাবা যে এই গুটে কিটা কোৰ কি হেৰি লগত কম্পোজিশনৰ লগত জড়িত ইন্টাৰনাল কম্পোজিশনৰ লগত জড়িত নেক্সট 6 নম্বৰ যি প্ৰপাৰ্টিটো আছে 6 নম্বৰ প্ৰপাৰ্টি 7 নম্বৰ প্ৰপাৰ্টি 8 নম্বৰ প্ৰপাৰ্টি 9 নম্বৰ প্ৰপাৰ্টি 10 নম্বৰ প্ৰপাৰ্টি দ্যাট মিন্স 6 নম্বৰ এক্সিয়ম 7 নম্বৰ এক্সিয়ম 8 নম্বৰ এক্সিয়ম 9 নম্বৰ এক্সিয়ম 10 নম্বৰ এক্সিয়মত পৰা আমি কি বুজিব পাৰো যে ইয়াত এক্সটাৰ্নাল যেটো কম্পোজিশন দ্যাট মিন্স ডট ইয়াত এপ্লাই হৈ আছে তো কিয় কাৰণে চোৱা দা স্কেলাৰ মাল্টিপল অফ u by c denoted by cu is in v চোৱা এই স্কেলাৰে এই c স্কেলাৰটোৱে যদি আমি u টু মাল্টিপ্লাই কৰো উইথ ৰেসপেক্ট টু দা অপাৰেচন ডট ঠিক আছে আৰু এই সেই অপাৰেচনটো কৰ পৰা আছে f ৰ পৰা আছে তো f সেটটোৰ পৰা আছে গতিকে ইয়াত কি জড়িত হৈ আছে ইয়াতে এক্সটাৰ্নাল কম্পোজিশন ডট জড়িত হৈ আছে এগেইন ইয়াতো চোৱা ইয়াতে c ডট আছে ঠিক আছে c ডট আছে গতিকে এটো এটা এক্সটাৰ্নাল কম্পোজিশন ইয়াতো চোৱা u ডট আছে ইয়াতে যেটো ডট আছে ডট অপাৰেচনটো আছে গতিকে ইয়াতে এই গুটে গিটাতে এক্সটাৰ্নাল কম্পোজিশনটো জড়িত হৈ আছে হল সো এখিনি পৰা আমি ভেক্টৰ স্পেসৰ আমাৰ যেটো ডেফিনেশন আছে আমি ডেফিনেশন খিনি বুজিলো কনসেপচন বিলাক বুজিলো এক্সটাৰ্নাল কম্পোজিশন কি হয় ইন্টাৰনাল কম্পোজিশন কি হয় বুজিলো আৰু লগতে ফাৰ্স্ট এক্সিয়মে যে ভেক্টৰ স্পেসৰ এবিলিয়ন গ্ৰুপ ফৰ্ম কৰে সেইখিনিও বুজিলো লগতে ওভাৰঅল আমি ভেক্টৰ স্পেস কি হয়
বুজিলো সো এতিয়া আমি কি বুজিলো ভেক্টৰ স্পেচ বুলি ক'লে যে ভেক্টৰ স্পেচ ইজ তাৰ নন এম্পটি সেট হয় উইথ ৰেসপেক্ট টু টু বাইনাৰী ৰিলেশ্যন প্লাস এণ্ড ডট আৰু ইয়াৰ পৰা আমি কি ক'ব পাৰো যে এই ভি প্লাস ডট দ্যাট মিন্স এই ভি প্লাস টু ডট ভি প্লাস ডট এইটো এটা ভেক্টৰ স্পেচ হ'ব এটা নন এম্পটি সেট ভি উইথ ৰেসপেক্ট টু টু বাইনাৰী ৰিলেশ্যন প্লাস এণ্ড ডট is said to be vector space যদি ই তলত দিয়া 10টা এক্সিয়ম ফলো কৰে আৰু এক্সিয়ম কিটা কি 1 2 3 4 5 6 7 8 9 10 এইকিটা এক্সিয়ম আৰু এই এক্সিয়ম কিটা যদি ফলো কৰে for all values of u so for all vectors u v w belongs to v আৰু for all scalars c d belongs to field তেনেহলে আমি কি কম the non empty set v with respect to the binary person plus and dot is said to be a vector space. এটি এটা প্রবলেম লম আৰু এই প্ৰবলেমটোৰ জৰিয়তে আমি ভেক্টৰ স্পেচ কি হয় আমি বুজিব ট্ৰাই কৰিম ঠিক আছে সো এটা প্ৰবলেম লম আৰু সেই প্ৰবলেমটোত এটা সেট লম ভেক্টৰ স্পেচ ইজ নাথিং বাট এ সেট নন এম্পটি সেট হয় না নহয় উইথ ৰেসপেক্ট টু টু বাইনাৰী পাৰ্সন প্লাস এণ্ড ডট গতিকে আমি এটা সেট লম আৰু সেই সেটটোক আমি চেক কৰিম whether it is a vector space or not তো কোৱেশ্চন এটা লোৱা এক্সাম্পল show that check whether show that নহয় check whether the vector v equal to কি দিয়া আছে x y z 3 tuple এটা ভেক্টৰ দিয়া আছে belongs to r cube so 3 tuple হলে তিনটা কোঅৰ্ডিনেট আছে দেখিছেনে x y z কোঅৰ্ডিনেট আছে গতিকে r cube ৰ পৰা ল'ম তো দুটা যদি কোঅৰ্ডিনেট থাকে x y থাকে আমি ক'ৰ পৰা ল'ম r স্কয়াৰ পৰা ল'ম ঠিক আছে এটো আন্ডাৰস্টুড such that কেনেকৈ দিয়া আছে this coordinate satisfy the equation twice x plus 3y square minus 4z square equal to 0 এটা আমি এই v সেটটোক আমাক v সেটটোত কি আছে the collection of all elements of the type x y z belongs to r cube পৰা r cube or সেইবোৰ এলিমেন্ট আছে x y z টাইপৰ এলিমেন্ট আছে যিবোৰে কোনটো ইকুৱেশ্যন স্যাটিসফাই কৰে twice x plus 3y square minus 4z square equal to 0 স্যাটিসফাই কৰে এটা আমাক এই সেটটোক তো এই সেটটোক সোয়া এই সেটটোক আমি কি দেখাব লাগে ভেক্টৰ স্পেচ হয় নে নহয় দেখাব লাগে দ্যাট মিন্স আমি চেক কৰিব লাগে যে এই সেটটো ভেক্টৰ স্পেচ হয় নে নহয় তো সলিউশনটো মন কৰা তো তোমালোকে যিকোনো প্ৰপাৰ্টি ল'ব পৰা ভেক্টৰ স্পেচৰ যিটা 10 এক্সিয়মৰ কথা কৈছো যিকোনো এটা এক্সিয়ম লৈ পেলাই তোমালোকে চেক কৰিব পৰা যে ইট ইজ এ ভেক্টৰ স্পেচ অৰ নট দ্যাট মিন্স এই এক্সিয়ম কিটা যদি কোনোবা এটাও যদি ইয়াত স্যাটিসফাই নহয় এই সেটটোৱে স্যাটিসফাই নকৰে এই সেটটো যেটো দিয়া আছে এই সেটটোৱে যদি ফলো নকৰে দ্যাট মিন্স ভেক্টৰ স্পেচ হ'বলৈ কাৰণে এটা নন এম্পটি সেট ভেক্টৰ স্পেচ হ'বলৈ কাৰণে যি কেটা 10 এক্সিয়ম ফলো কৰিব লাগে তাৰ এটাও যদি এই সেটটোৱে ফলো নকৰে তেনেহলে আমি ইয়াক ভেক্টৰ স্পেচ বুলি নকম তো ফলো কৰিলে গোটেইকেইটা ফলো কৰিলে তো ডেফিনেটলি ভেক্টৰ স্পেচ বুলি কম সো মই ফাৰ্স্ট প্ৰপাৰ্টিটোৱে লৈ লৈছো দ্যাট মিন্স ফাৰ্স্ট প্ৰপাৰ্টিটো মানে কি আছিল u v যদি আমি দুটা ভেক্টৰ আমি v পৰা লওঁ তেনেহলে u plus v যদি তেনেহলে কি হ'ব লাগিব ফাৰ্স্ট এক্সাম্পলটো মতে কি আছে u v দুটা যদি আমি ভেক্টৰ v পৰা লওঁ u plus v টো ক'ত থাকিব লাগিব v তে থাকিব লাগিব এটো চেক কৰিম এতিয়া দুটা ভেক্টৰ u v আমি ক'ৰ পৰা কনসিডাৰ কৰিম এই v সেটটোৰ পৰা কনসিডাৰ কৰিম আৰু তাৰ পিছত চেক কৰিম u plus v যেটো ৰিজাল্ট পাম হেতু v তে লাই কৰে নে নকৰে ঠিক আছে এতিয়া সোৱা কেনেকৈ চাম চেক কৰিম সো দুটা আমি ইয়াৰ পৰা দুটা ভেক্টৰ কনসিডাৰ কৰিম আৰু ভেক্টৰ দুটা কেনেকুৱা হ'ব লাগিব x y z টাইপৰ হ'ব লাগিব আৰু লগতে হি x y z কিটাই এই ৰিলেশনটো স্যাটিসফাই কৰিব লাগিব দ্যাট মিন্স 2x plus 3y square minus 4z square equal to 0 ৰিলেশনটো স্যাটিসফাই কৰিব লাগিব তো u ভেক্টৰটো লৈছো সাপোজ x কোঅৰ্ডিনেটটো লৈছো মই 2 আৰু y কোঅৰ্ডিনেটটো লৈছো 0 and z কোঅৰ্ডিনেটটো লৈছো say 1 এতিয়া সোৱা u equal to 2 0 1 তো x y z টাইপৰ এলিমেন্ট হৈছে 3 টুপল হৈছে তো এতিয়া কথাটো হ'ল এই 2 0 1 এ এই ৰিলেশনটো স্যাটিসফাই এনেকে ডাইৰেক্টলি ৰেন্ডমলি লৈ ললে নহব এই ৰিলেশনটো স্যাটিসফাই হ'ব লাগিব এতিয়া সোৱা মই যদি 2x square plus 3y square minus 4z square ঠাইত x ৰ ঠাইত মই যদি a ৰ ঠাইত যদি আমি x y z ৰ ঠাইত যদি 2 0 1 এ ৰিপ্লেস কৰো আমাৰ ৰাইট হ্যান্ড সাইডত 0 আহিব লাগিব
so this should be equal to 0 তেতিয়াহে আমি এই u201 ভেক্টৰটো v ত থকা বুলি ক'ম এতিয়া সব পাতি চাও আহেনে নাহে 2 into 2 square plus 3 into y square means 0 square 0 হ'ব minus 4 into z square means 1 square so এটা সোয়া ইয়াতে এক সেকেন্ড নখা 201 oh sorry ইয়াত x square নাছিলে 2x plus 3y square minus 4z square 2x plus 3y square minus 4z square ইয়াত square নহয় ঠিক আছে তো কি পালো 2 into 2 into plus 3 into 0 minus 4 1 square that means 4 plus 0 minus 4 equal to 0 গটিকে 201 a ভেক্টৰটোৱে এই ৰিলেচনটো স্যাটিসফাই কৰিছে ঠিক আছে 2x square plus 3y square minus 4z square equal to 0 ৰিলেচনটো স্যাটিসফাই কৰিছে therefore u equal to 201 belongs to v so তেনেকে আমি v অন্য এটা ভেক্টৰ লওঁ যিটোৱে এই ৰিলেচনটো স্যাটিসফাই কৰে so সেই ভেক্টৰটো লৈছো সে 802 এটা আমি চেক কৰিম এগেইন যে এই ৰিলেচনটো স্যাটিসফাই কৰে না নকৰে এই ৰিলেচনটো স্যাটিসফাই কৰে না নকৰে that means 2x plus 3y square minus 4z square value to 0 আহে না নাই যদি আহে then this vector v belongs to v capital V otherwise it not belongs to capital V so আমি চেক কৰিম যে 2 into 8 plus 3 into 0 minus 4 into 2 square ঠিক আছে তো 2 আনগুণ 16 এটো 0 হৈ গল minus 4 into 4 16 হৈ যাব so equal to 0 so again this vector v 802 satisfy the relation 2x plus 3y square minus 4z square equal to 0 therefore small v belongs to capital V ঠিক আছে এই দুটা ভেক্টৰ কোৰ পৰা লইলো capital V পৰা আৰু এই দুটা ভেক্টৰ কিহৰ কাৰণে লব পাৰিলো যেহেতু u small u and small v satisfy this relation 2x plus 3y square minus 4z square equal to 0 এতিয়া আমি u plus v কৰিম now we add these two vector আমি চাম যে ইয়াৰ এডিশন টু এই ইয়াত থাকে না থাকে এই v ভেক্টৰটো থাকে না থাকে so ইয়াৰ এডিশন টু যদি আমি এই v ভেক্টৰটো পাই যাওঁগৈ that means এডিশন টু a u আৰু v যদি এড কৰা পাছত যেটো ভেক্টৰ পাও সেই ভেক্টৰটোৱে যদি 2x plus 3y square minus 4z square equal to 0 relation to satisfy কৰে then we can say that u plus v belongs to v so otherwise যদি satisfy নকৰে তেনে হলে কম যে otherwise it is not it belongs to the set capital V তো এটা সোয়া u plus v কৰিম এটা 201 u2 হল 201 plus v2 হল small v2 হল 801 802 এতিয়া আমি এই এডিশনটো কেনে কৰিম কম্পোনেন্ট ওয়াইজ কৰিম তো ইয়াতে কম্পোনেন্ট ওয়াইজ এডিশন মিন্স তোমালোকে বুজি লোৱা যে আমি x কম্পোনেন্টৰ লগত এই সোয়া u ভেক্টৰটো ইয়াত x কম্পোনেন্ট 2 আছে y কম্পোনেন্ট 0 আছে z কম্পোনেন্ট কি আছে 1 আছে এগেইন v ভেক্টৰটো x কম্পোনেন্ট আছে 8 আছে y কম্পোনেন্ট আছে 0 আছে আৰু z কম্পোনেন্ট আছে 2 আছে এতিয়া কম্পোনেন্ট ওয়াইজ এডিশন মিন্স x কম্পোনেন্ট ফার্স্ট ভেক্টৰটো x কম্পোনেন্টটোৰ লগত সেকেন্ড ভেক্টৰটোৰ x কম্পোনেন্টটো এড কৰিম so first vector to y component to logot second vector to y component to add korim aru third vector second vector first vector to z component to logot second vector to z component to add korim so ki pam 2 plus 8 comma 0 plus 0 so 1 plus 2 so ki pam goi finally 10 comma 0 comma 3 pam so ami u plus v equal to kiman palo 10033 etia ami sam je ei 10032 e 2x plus 3y square minus 4z square relation to satisfy কৰে না that means আমি চাম যে x y z ৰ ঠাইত যদি আমি 10 0 আৰু 3 পুট কৰো twice x plus 3y square minus 4z square equal to 0 আহে নে নাহে এটা সোয়া 2 into x ৰ ঠাইত 10 পাতিছো again 3 into y square বুলি ক'লে 0 হৈ যাব কাৰণ y ভ্যালু টু 0 আৰু z ৰ ঠাইত আমি কি পাতিম 3 square minus 4 into 3 square so কিমান পাম 20 minus 4 into 9 36 that means থাকিবগৈ minus 16 এটা তোমালোকে ইয়াৰ পৰা কি কম বললা যে 2x plus 3y square minus 4z square does not equal to 0 that means এটো ভ্যালু যেহেতু এই ভেক্টৰটোৱে এই ৰিলেচনটো স্যাটিসফাই নকৰে 2x plus 3y square minus 4z square equal to 0 স্যাটিসফাই নকৰে that means 2x plus 3y square minus 4z square ভ্যালুটো কি পালো minus 16 which is not equal to 0 so আমি কি কনক্লুড কৰিব পাৰিম যে u plus v therefore u plus v does not belongs to v so মই কৈছিলো কি যে ভেক্টৰ স্পেস দেখাবলৈ হলে এটা সেট কি ক'ব লাগিব হে 10টা এক্সিয়ম কমপ্লিটলি স্যাটিসফাই কৰিব লাগিব আৰু যদি অন্য হাতেদি যদি আমি
আমি যেটো পাৰ্টিকুলাৰ সেট আমাক গিভেন দিয়া আছে সেই সেটটোৱে যদি ভেক্টৰ স্পেচ হ'বলৈ কাৰণে যি 10টা এক্সাম স্যাটিসফাই কৰিব লাগে তাৰ এটাও যদি স্যাটিসফাই নকৰে তেতিয়াহ'লে আমি কি ক'ম ইট ইজ নট এ ভেক্টৰ স্পেচ এটা তোমালোকে চোৱা ভেক্টৰ স্পেচৰ যেটো ফাৰ্স্ট প্ৰপাৰ্টি নম্বৰ 1 এটা প্ৰপাৰ্টি 1 টো কি পাইছিলো আমি u plus v belongs to capital V হ'ব লাগিব that means for all u v belongs to v u plus v belongs to v থাকিব লাগিব কিন্তু ইয়াতে কি পালো দুটা আমি এনেকুৱা পাৰ্টিকুলাৰ ভেক্টৰ v সেটটো পৰা ললো for this given set আমি দুটা পাৰ্টিকুলাৰ u v ললো যি দুটা এই ৰিলেচনটো স্যাটিসফাই কৰে 2x plus 3y² minus 4z² 0 স্যাটিসফাই কৰে so সেই দুটা ভেক্টৰ কি পালো u equal to 201 which is belongs to capital V, small v equal to 802 which is belongs to capital V but আমি চালো যে এই দুটাৰ যেটো এই ভেক্টৰ এডিশন টু u plus v আমি পালো কি 1003 which does not satisfy this relation 2x plus 3y² minus 4z² equal to 0 therefore u plus v does not belongs to v so first property to satisfy নকৰিলে this property does not satisfy by this v this set v so আমি কি কম যে capital V is not a vector space right so in this way আমি এই ভেক্টৰ স্পেচৰ লগত জড়িত যিবোৰ কনসেপ্ট আছে সেইবোৰ বুজিব পাৰো আৰু ভেক্টৰ স্পেচৰ কনসেপ্টবোৰৰ জড়িতে বা ভেক্টৰ স্পেচ এটা নন এম্পটি সেট v ভেক্টৰ স্পেচ হ'বলৈ কাৰণে যি 10টা এক্সাম লাগে সেই 10টা এক্সামৰ পৰা আমি কি কৰিব পাৰো ভেক্টৰ স্পেচৰ লগত জড়িত যিবোৰ প্ৰবলেমছ আছে আমি সলভ কৰিব পাৰো so in this way আমি ভেক্টৰ স্পেচটো বুজিব পাৰো so যদি কিবা ডাউট থাকে কমেন্ট সেকশনত কমেন্ট কৰিবা আদাৰৱাইজ যিবোৰ তোমালোকৰ কাৰণে WhatsApp group বনোৱা হৈছে তাত তোমালোকৰ ডাউটবোৰ শেয়াৰ কৰিবা I will try to solve your doubts so thank you for visiting my channel আৰু মই তোমালোকক সদায় আগতে কোৱাৰ দৰে আজিও কওঁ যে ভিডিঅ'বোৰ যিমান পাৰা শেয়াৰ কৰিবা যাতে তোমালোকৰ লগতে অন্য ষ্টুডেণ্টবোৰেও এই ভিডিঅ'বোৰ পায় আৰু mathematics যিবোৰ টান জটিল টপিক আছে সেইবোৰ শিকাত হেল্প হয় so thank you for visiting my channel